নমস্কাৰ মই অংকিতা কলিতে আপোনালোক সকলোকে AK ক্ৰিয়েচনছত পুনৰবাৰ স্বাগতম জনাইছো আজি আপোনালোকলৈ আন এটি নতুন মিঠাই ৰেচিপি লৈ আহিছো ভাবিলো নতুন কিবা এটা ট্ৰাই কৰো এতিয়া যেহেতুকে কমলাৰ বতৰ গতিকে মই আপোনালোকলৈ অতি সহজতে বনাব পৰা টেষ্টি কমলাৰ মিঠাই ৰেচিপি এটা লৈ আনিছো এয়া হৈছে কমলা টেঙা আৰু নাৰিকলেৰে বনোৱা মিঠাই বা লাৰু বুলিও ক'ব পাৰে এতিয়া বিহুৰ বতৰ ভোগালী বিহু আহিছে গতিকে আমিতো ভোগালী বিহুত নাৰিকলৰ লাৰু বা পিঠা বনামেই নহয় জানো গতিকে এইবাৰ ভোগালী বিহুত অলপ বেলেগ সোৱাদৰ নাৰিকলৰ লাৰু বনাই চাওকচোন কমলা টেঙাৰ সোৱাদেৰে কমলা টেঙাৰে নাৰিকলৰ লাৰু বনাই খাই খুবেই ভাল লাগে বহুত টেষ্টি হয় সেইকাৰণে মই ৰেচিপিটো আপোনালোকলৈ আগবঢ়ালো মোৰ লগতে এইবাৰ আপোনালোকেও অলপ বেলেগ সোৱাদৰ নাৰিকলৰ লাৰু বনাই খাই চাওক আৰু এটো সম্পূৰ্ণ মোৰ নিজা ৰেচিপি হয় মই ভাবি উলিয়াই বনালো আৰু খাই ভাল লগা বাবে ৰেচিপিটো আপোনালোকলৈ আগবঢ়ালো এই ধৰণে আপোনালোকে এবাৰ বনাই ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব গতিকে আহকচোন আজিৰ ভিডিওটো আৰম্ভ কৰো আৰু এই ৰেচিপিটো বনাবলৈ আমাকনো কি কি সামগ্ৰী লাগিব চাওঁচোন আহক প্ৰথমতে আমাক লাগিব আধা কাপ সুজি সুজিখিনি আমি প্ৰথমে অলপ শুকানে ভাজি ল'ব লাগিব তাৰ বাবে গৰম কেৰাহী এটাত সুজিখিনি দি দিলো এতিয়া সুজিখিনি আমি একেবাৰে কম জুইত ৰাখি 4-5 মিনিট মান সময়ৰ বাবে একেৰাহে লৰাই থাকি শুকানে ভাজি ল'ব লাগিব যাতে সুজিৰ কেঁচা ভাৱটো আঁতৰি যায় সুজিখিনি ভজা হৈ গ'ল এইখিনি এতিয়া মই প্লেট এখনত নমাই থৈ দিম সুজিখিনি প্লেট এখনত নমাই থৈ দিলো এইখিনি আমি পিছত ব্যৱহাৰ কৰিম এতিয়া কেৰাহীটো যেহেতুকে গৰম হৈ আছে একেটা কেৰাহীতে মই এচামুচ ঘি দিছো ঘিৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি দিব পাৰে অথবা ঘিৰ হলনি বাটাৰো ব্যৱহাৰ কৰিব পাৰে ঘিখিনি গৰম হৈ গৈছে গতিকে এতিয়া আমাক লাগিব 2 কাপ ৰুকি লোৱা নাৰিকল নাৰিকলখিনি এতিয়া ঘিৰ লগত ভালদৰে মিহলি কৰি লম আৰু জুইটো একেবাৰে কম কৰিয়ে ৰাখিব নাৰিকলখিনি অলপ ভাজি ললো এতিয়া আমাক লাগিব 1 কাপ চেনি চেনিৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি দিব পাৰে এতিয়া ভালদৰে আমি নাৰিকল আৰু চেনিখিনি মিহলি কৰিব লাগিব অলপ সময় পিছত আপুনি দেখিবলৈ পাব চেনিখিনি গলি যাব আৰু ধুনীয়া আঠা ভাৱ এটা হ'ব কমলা টেঙাৰ এই মিঠাইটো খাবলৈ খুবেই টেষ্টি হয় আৰু বিশেষকৈ সৰু ল'ৰা-ছোৱালীবিলাকে এই মিঠাইটো খাই খুবেই ভাল পাব আৰু এয়া বনাবলৈ আমাক বহু বেছি ইনগ্ৰেডিয়েন্টছো নালাগে খুব কম ইনগ্ৰেডিয়েন্টছ ব্যৱহাৰ কৰি আৰু সহজতে আমি বনাব পাৰো আৰু এইখিনিতে আপোনাক মই ক'ব বিচাৰিছো সাধাৰণতে আমি যেনেকৈ নাৰিকলৰ লাৰু বনাও তেনেকৈ আপুনি চেনিখিনি আগতে ৰুকি লোৱা নাৰিকলত মিহলি কৰি থৈ দিব পাৰে তেতিয়া চেনিখিনি গলি যাব কিন্তু মই আগতীয়াকৈ মিহলি কৰা নাই বাবে কেৰাহীতে দি দিছো এয়া চাওক অলপ সময় ভাজি থকাৰ পিছত ধুনীয়াকৈ চেনিখিনি গলি গৈছে আৰু নাৰিকল আৰু চেনিখিনি বঢ়িয়াকৈ মিহলি হৈ গৈছে মিশ্ৰণখিনি আঠা ভাৱ এটা হৈছে এতিয়া আমি শুকানে ভাজি থৈ দিয়া সুজিখিনি ইয়াত দিব লাগিব সুজি দিয়াটো অপচনেল হয় কিন্তু অলপ বাইণ্ডিঙৰ কাৰণে মই ব্যৱহাৰ কৰিছো আধা কাপ সুজি দি দিছো আপুনি জোখ অনুপাতে সুজিৰ পৰিমাণটো দিব পাৰে সুজি দিলে লাৰুৰ সোৱাদটোও ভাল হ'ব আৰু লগতে লাৰু বনাবলৈ সুবিধা হ'ব যেহেতুকে আজি কমলা টেঙাৰে এই লাৰুটো বনাম সেইকাৰণে মই সুজি ব্যৱহাৰ কৰিছো সুজিখিনিও ভালদৰে মিহলি কৰি ললো এই গুটেখিনি মিশ্ৰণ অলপ সময় ভাজি লৈছো নাৰিকল চেনি আৰু সুজিৰ গতিকে তাৰ পিছত আমাক লাগিব কমলা টেঙাৰ ৰস যেহেতুকে আজিৰ মেইন ইনগ্ৰেডিয়েন্ট হৈছে কমলা টেঙা কমলা টেঙাৰে যেহেতুকে নাৰিকলৰ এই লাৰুটো বনাম গতিকে কমলা টেঙাৰ ৰসখিনি মই উলিয়াই লৈছো ইয়াত 2টা কমলা টেঙা ব্যৱহাৰ কৰিছো 2টা কমলা টেঙাৰে ইয়াত 1 কাপতকৈ অলপ কম পৰিমাণত ৰস ওলাইছে
কমলাৰ ৰসখিনিও এতিয়া ভালদৰে মিহলি কৰি লৈছোঁ। এইখিনি অলপ শুকাই যোৱালৈকে আৰু মিশ্ৰণখিনি অলপ ডাঠ হোৱালৈকে আমি এনেকৈ লৰাই থাকিব লাগিব। আৰু ৰঙৰ বাবে ইয়াত মই অলপ অৰেঞ্জ ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ। সৰু চামুচেৰে এচামুচ কমলা ৰং দি দিছোঁ, তেতিয়া ৰংটো ধুনীয়া হ'ব। কিন্তু ফুড কালাৰ দিয়াটো অপচনেল হয়, যদি দিব নিবিচাৰে নিদিলেও হ'ব। এইখিনি এতিয়া ভালদৰে আকৌ এবাৰ মিক্স কৰি ল'ম আৰু মিশ্ৰণখিনি অলপ ডাঠ হোৱালৈকে একেৰাহে এনেকৈ লৰাই থাকিম। আৰু কমলাৰ ৰস ব্যৱহাৰ কৰাৰ বাবে কেনেবাকৈ যদি মিশ্ৰণখিনি বহু বেছি পাতল হৈ যায়, তেতিয়াহ'লে ইয়াত আপুনি আৰু অলপ চুজি অথবা পিঠাগুড়ি যোগ কৰি দিব পাৰে। এতিয়া শেষত ইয়াত মই দিছোঁ সৰুকৈ কাটি লোৱা অলপ কাজু বাদাম আৰু এলমণ্ড বাদাম। আৰু আপুনি নিশ্চয় মন কৰিছে ইয়াত মই কোনো ধৰণৰ আৰ্টিফিচিয়েল ফ্লেভাৰ বা বেলেগ ফ্লেভাৰ ব্যৱহাৰ কৰা নাই, কাৰণ এই লাড়ুটোত আপুনি কমলাৰ ধুনীয়া ফ্লেভাৰ এটা পাব। কিন্তু যদি আপুনি বিচাৰে ইয়াত ইলাচি গুড়িও অকণমান দি দিব পাৰে। কাজু বাদামখিনিও মিহলি কৰি ল'লোঁ আৰু আপুনি দেখিছে মিশ্ৰণখিনি বহুখিনি ডাঠ হৈছে আৰু পানীৰ ভাৱটো শুকাই গৈছে। এনেকৈ কম জুইত ৰাখি আমি এইখিনি ভাজি থাকিব লাগিব। আৰু এতিয়া গেছটো অফ কৰিবৰ হৈছে, মিশ্ৰণখিনি নমাবলৈ ৰেডি হৈছে। এই মিশ্ৰণখিনি এতিয়া অলপ চুব পৰা হৈছে, গতিকে এতিয়া মই লাড়ু বনাবলৈ আৰম্ভ কৰিম। লাড়ু বনোৱাৰ আগতে হাতত অকণমান ঘি লগাই লৈছোঁ, তেতিয়া লাড়ু বনাবলৈ সুবিধা হ'ব আৰু হাতত মিশ্ৰণখিনি লাগি নধৰিব। এতিয়া অলপ অলপকৈ মিশ্ৰণখিনি লৈ পেলাই এটা এটাকৈ লাড়ু বনাব লাগিব। লাড়ুৰ আকাৰকেইটা আপুনি পচন্দমতে সৰুকৈ বা ডাঙৰকৈ বনাব পাৰে। এয়া চাওক, লাড়ুকেইটা ধুনীয়াকৈ হৈ গৈছে আৰু লাড়ুৰ ৰংটোও ইমান ধুনীয়া হৈছে। গতিকে আপুনি দেখিলে কমলা টেঙা আৰু নাৰিকলৰ এই লাড়ু বা মিঠাই বনাবলৈ ইমান সহজ হয় আৰু খাবলৈও বহুত বেছি টেষ্টি হয়। গতিকে এই ধৰণে আপুনি নিশ্চয় এবাৰ বনাই চাব। গতিকে এইবাৰ বিহুত অলপ বেলেগ ধৰণে কমলা টেঙাৰ সোৱাদেৰে নাৰিকলৰ লাড়ু বনাওক, খাওক আৰু সকলোকে খুৱাওক। আৰু লাড়ুকেইটা সজাবলৈ সৰুকৈ কাটি লোৱা কাজু বাদাম লাড়ুকেইটাৰ ওপৰত দি দিব পাৰে। গতিকে কেনেকুৱা পালে আজিৰ এই ৰেচিপিটো কমেণ্ট কৰি নিশ্চয় জনাব। আশা কৰিছোঁ আপোনালোকে ভাল পালে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম। তেতিয়ালৈকে সুস্থ থাকক, সুখত থাকক। বাই বাই। আৰু ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, সকলোলৈকে শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ নতুন নতুন ৰেচিপিৰ বাবে AK ক্ৰিয়েশ্যন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।